হ্যালো স্টুডেন্টস, মই মৃণাল ভাগৱতী, বাপুজী হাই স্কুল অভয়পুৰীৰ সহকাৰী শিক্ষক। আজি আমি এটা বিজ্ঞানৰ সৰু এক্টিভিটি কৰি চাম আৰু এই এক্টিভিটিটো কৰিবলৈ মোৰ লগত এটা গিলাচ আছে, তাৰপিছত এটা বাতিত অকণমান পানী ৰাখিছোঁ মই, তাৰপিছত মেটচ বক্স আছে আৰু অকণমান কাগজৰ টুকুৰা আছে। এতিয়া মই এই বেলুনটো এই গিলাচটোৰ ওপৰত ৰাখিছোঁ, ঠিক আছে। এতিয়া মই বেলুনটো দাঙিবলৈ চেষ্টা কৰিম, দাঙি দিলোঁ, বেলুনটো উঠি আহিছে, গিলাচটো তলত ৰৈ গৈছে, এইখিনিয়ে দেখা পাইছে তোমালোকে। এতিয়া মই আন এটা কাম কৰিম। এতিয়া মই কি কৰিম, এই মোৰ লগত থকা কাগজৰ ফিটাডাল জ্বলাই ল'ম, জ্বলাই পিনে এই কাগজৰ টুকুৰাটো গিলাচৰ ভিতৰত সোমাই দিম। এয়া কাগজৰ টুকুৰাটো মই গিলাচৰ ভিতৰত সোমাই দিছোঁ, ভালকৈ নজ্বলিল আকৌ অকণমান মই জ্বলাই লৈছোঁ, ভালকৈ জ্বলিব লাগিব। এয়া কাগজৰ টুকুৰাটো মই জ্বলাই দিছোঁ, কাগজৰ টুকুৰাটো জ্বলিছে। এতিয়া মই বেলুনটোৰ মুখখন অকণমান পানীৰে তিয়াই লৈছোঁ, লৈ পিনে এই গিলাচটোৰ মুখত ৰাখি তোমালোকে তাৰপিছত কি দেখা পাইছা। এয়া মই ৰাখি দিলোঁ বেলুনটো, বেলুনটো মই গিলাচটোৰ ওপৰত ৰাখি দিছোঁ। অকণমান সময় মই এনেকৈ থাকিবলৈ দিছোঁ, অকণমান সময় মই থাকিবলৈ দিয়াৰ কাৰণটো হ'ল কি, মই এই গিলাচটোৰ ভিতৰত যেতিয়া কাগজখিলা জ্বলাইছিলোঁ তেতিয়া গিলাচটোৰ ভিতৰৰ বায়ুখিনি গৰম হৈছিল, মই অকণমান সময় ঠাণ্ডা হ'বলৈ দিছোঁ আৰু তাৰ কাৰণে মই অকণমান সময় ৰৈ দিছোঁ, ঠিক আছে। এতিয়া মই একেবাৰে আৰম্ভণিতে যিটো কাম কৰিছিলোঁ সেই কামটোৱে কৰিম। কি কৰিম, এতিয়া মই বেলুনটো উঠাম, তেতিয়া তোমালোকে কি দেখা পোৱা চাবা। এয়া চোৱা, মই বেলুনটো উঠাম, কিন্তু এইবাৰ তোমালোকে এটা নতুন বস্তু দেখিলা, অবজাৰ্ভ কৰিলা, সেইটো হৈছে বেলুনটো উঠিছে কিন্তু লগত এই বেলুনটোৱে গিলাচটোও উঠাই আনিছে। এয়া মই চোৱা জোকাৰি দিছোঁ, জোকাৰি দিয়া স্বত্তেও গিলাচটো পৰি যোৱা নাই। এতিয়া আমি ইয়াৰ আঁৰৰ বিজ্ঞানখিনি জানিবলৈ চেষ্টা কৰিম। কি হৈছে, যেতিয়া গিলাচটোৰ ভিতৰত কাগজখিলা জ্বলাই পিনে মই পেলাই দিছিলোঁ তেতিয়া গিলাচটোৰ ভিতৰৰ বায়ুখিনি গৰম হৈছিল, যাৰ ফলত ই পাতল হৈছিল। তাৰপিছত কি কৰিছোঁ, বেলুনটোৰ এইটো মূৰত অকণমান পানী লগাই দিছোঁ, মানে যাতে এয়াৰ টাইট হয়, আৰু গিলাচটোৰ ওপৰত বেলুনটো বহাই দিছোঁ। তাৰপিছত ভিতৰৰ বায়ুৰ উষ্ণতাটো, গিলাচটোৰ ভিতৰৰ উষ্ণতাটো কমি গৈছে, যাৰ ফলত বায়ুখিনি সংকুচিত হৈছে। এই বায়ুখিনি সংকুচিত হওঁতে ই বেলুনটোও টানি লৈ গৈছে, আৰু যিহেতু মই পানী লগাই দিছিলোঁ গতিকে পূৰা টাইট হৈ গিলাচটোত লাগি ধৰিছে, যাৰ কাৰণে গিলাচটো এনেকৈ উঠাব পাৰি। এতিয়াও উঠাব পাৰি, চোৱা কিমান মজবুত হৈছে, পৰি নাযায়। তো এইটো এটা খুব ধুনীয়া এক্টিভিটি, তোমালোকে কৰি চাব পাৰিবা। ভিডিঅ'টো চোৱাৰ বাবে তোমালোক আটাইলৈকে ধন্যবাদ জনাই মোৰ আজিৰ ভিডিঅ' ইয়াতে সামৰিছোঁ।